এতিয়া লকডাউনৰ সময় আৰু তাৰ ওপৰতে বৰষুণৰ বতৰ। এনে বতৰত আমাৰ এটা খাবলৈ মন যোৱা বস্তু হ'ল গৰম গৰম চিংৰা। সেইকাৰণে আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ চিংৰাৰ ৰেচিপি। হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল পাকঘৰৰ জুতিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক কৈ দিওঁ যে মোৰ এই চেনেল পাকঘৰৰ জুতিটোক প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব, যাতে মই ভিডিঅ' দিলে আপোনালোকে সোনকালে দেখা পায়। চিংৰা বনাবৰ কাৰণে আমাক প্ৰথম বস্তুটো লাগিব ময়দা। মই ইয়াতে 2 কাপ ময়দা দিছোঁ আৰু তাৰ পিছতে কেইটামান কালজিৰা দি দিছোঁ। তাৰ পিছতে নিমখটো আন্দাজমতে দিব আৰু ইয়াতে মই 5 চামুচ ডাঙৰ চামুচ এখনে দি ৰিফাইন তেল দি দিছোঁ। এই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু তাৰ পিছতে অলপ কুহুমীয়া পানীৰে এইখিনি আটা মঠা নিচিনাকৈ মঠি পেলাম। এই গোটেইখিনি এতিয়া ভালদৰে হাতেৰে মিক্স কৰি ল'ম। এনেদৰে ভালদৰে মিক্স কৰাৰ পিছত মই ইয়াতে কুহুমীয়া পানী দিম আৰু আমি আটা যেনেকৈ মঠো ৰুটি বনাবৰ কাৰণে, ঠিক তেনেকৈ এইখিনিও মঠি এটা ধুনীয়া মিহি ডো বনাম। এইটো চাওক, এনেদৰে মই বনালোঁ। এইটো ধুনীয়াকৈ মই এতিয়া ভালদৰে ঢাকি থৈ দিম 10 মিনিট 15 মিনিটৰ কাৰণে। এতিয়া এখন কেৰাহী গৰম হ'বলৈ দিলোঁ আৰু তাতে কেইটামান বাদাম শুকানে এনেকৈ ভাজি ল'ম। সেইখন কেৰাহীতে মই অকণমান তেল দিলোঁ। এই তেলখিনি গৰম হোৱাৰ পিছত এটা কণী ভাঙি এনেদৰে দি দিলোঁ। ইয়াতে মই এতিয়া অকণমান নিমখ দিম আৰু এইখিনি ভালদৰে ভাজি ল'ম। এনেদৰে অকণমান সময় ভজাৰ পিছত এইখিনি যেতিয়া ভালদৰে ভাজ খাব, অকণমান ৰঙা ৰঙা হ'ব, তেতিয়া এইখিনি আমি কাঢ়ি ল'ম। এতিয়া সেই কেৰাহীখনতে আকৌ তেল দিলোঁ। তেল দি মই 2টা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছিলোঁ। এই পিঁয়াজকেইটা ইয়াতে দি দিম আৰু অকণমান ভাজি ল'ম। পিঁয়াজখিনি এনেদৰে ভাজি থাকোঁতে তাতে অকণমান হালধি দিলোঁ, অকণমান ৰেড চিলি পাউডাৰ দিম আৰু জিৰা পাউডাৰ, ধনিয়া পাউডাৰ আৰু অলপ গৰম মছলা দি এনেদৰে লৰাই দিলোঁ। ইয়াতে মই এতিয়া বইল কৰি থোৱা আলু দিম। ইয়াতে মই 2টা আলু বইল কৰি থৈছিলোঁ। বইল কৰা আলু দি এনেকৈ গোটেইখিনি ভাজি পেলাম। আলুখিনি এনেকৈ অলপ অলপকৈ ভাঙি দিব। এতিয়া আমি যোনখিনি কণী ভাজি থৈছিলোঁ, এই কণীখিনি মই ইয়াতে দিম আৰু লগতে বাদামখিনিও দি দিছোঁ আৰু লৰাই দিছোঁ ভালকৈ। এইখিনি মিহি মিহিকৈ ভাঙি দিম, যাতে চিংৰাৰ মাজত এইখিনি ভৰাওঁতে অসুবিধা নহয়, কাৰণ মই চিংৰাকেইটা চাইজত অকণ সৰু সৰুৱে বনাম। ইয়াতে মই অলপমান নিমখ দিলোঁ আন্দাজমতে, আকৌ ভালদৰে লৰাই দিম। এই ভাজিখিনিতে আপোনালোকে যদি বিচাৰে জলকীয়া মিহি মিহিকৈ কাটি দিব পাৰে। মই ইয়াতে জলকীয়া দিয়া নাই কাৰণে অকণমান জালুকৰ গুড়ি দি দিছোঁ। এইখিনি মোৰ বনাই প্ৰায় হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু বাকী চিংৰাৰ প্ৰচেছখিনি আৰম্ভ কৰোঁ আহক। আমি যিখিনি ময়দা মঠি থৈছিলোঁ, সেই ময়দাখিনি এনেকৈ সৰু সৰু লাডু বনাই ৰুটিৰ নিচিনাকৈ বেলি ল'ম। এনেদৰে বেলোতে অকণমান দীঘলীয়াকৈ বেলিব, তেতিয়াহে চিংৰাৰ শ্বেপটো দিবলৈ সহজ হয়। এনেদৰে বেলিলোঁ। এয়া চাওক, অকণমান দীঘল কৰি দিছোঁ মই। এনেদৰে অকণমান দীঘল কৰি এইখন কটাৰী এখন লৈ মাজেদি এনেকৈ 2 ভাগ কৰি দিব। তাৰে এভাগ লৈ আমি ইয়াতে অকণমান পানী লগাই দিম। এনেদৰে পানী লগাই দিম, তেতিয়া চিংৰাটো এনেদৰে জইন লগাবলৈ সুবিধা হয়। এনেদৰে কৰিব। ঠিক এনেদৰে বনাই চিংৰাৰ যোনটো কোণ হয়, সেই কোণটো বনাই ল'ব। ইয়াতে আমি এতিয়া ভাজিখিনি ভৰাম। এনেদৰে আমি যোনখিনি ভাজি বনাইছিলোঁ, ইয়াতে এনেকৈ ভৰাই ভৰাই যাম।
যিমানখিনি জুৰে আৰু ইমানখিনি আপুনি ভৰাব। এতিয়া চিংৰা যোনটো আমি ভাজ দিছিলোঁ তাতে এনেকৈ এটা ভাজ দি দিব। এনেদৰে ভাজ দিয়াৰ পিছত এই ছাইডটো আছে যে ছাইডটোত আকৌ অকণমান পানী লগাই দিব। এনেদৰে পানী লগালে যেতিয়া আপুনি ভাজিব তেতিয়া চিংৰাটো খোল খাই যোৱাৰ চান্স নাথাকে। এনেকৈ ফল্ড কৰি এইটো এনেকৈ আঙুলি দি টিপি দিব। এই চাওক এনেকৈ লাহে লাহে টিপি দিব। এনে কৰিলে আমি চিংৰাটো যেতিয়া গৰম তেলত দিম তেতিয়া এইটো খোল খাই নাযায়। এইটো হৈ গ'ল এটা। বাকীকেইটাও আমি এতিয়া ঠিক একেধৰণৰে বনাম। এইকেইটা আমাৰ চিংৰা ভাজিবলৈ ৰেডি হৈ গ'ল। আমি এতিয়া এইখিনি ভাজিম। চিংৰাকেইটা ভাজিবলৈ মই এখন কেৰাহীত ৰিফাইন তেল দিলোঁ। মিডিয়াম গৰম হওঁতেই চিংৰাকেইটা এনেদৰে দি দিলোঁ। মনত ৰাখিব চিংৰাকেইটা এনেদৰে ভাজি থাকোঁতে গেছটো একেবাৰে কমাই দিব। একেবাৰে কমাই আমি চিংৰাকেইটা এনেদৰে ভাজি ৰঙা কৰিব লাগিব। এইকেইটা চাওক মোৰ হৈ গৈছে বনাই। প্ৰায় 10 মিনিট 15 মিনিটৰ পিছতেই আমাৰ এইকেইটা এনেদৰে ৰঙা হৈ যায়। এতিয়া আমি এইকেইটা কাঢ়ি ল'ম আৰু আমাৰ চিংৰা গৰমে গৰমে খাব পৰা হৈ গ'ল। সো ফ্ৰেণ্ডছ, এইটোৱে আছিলে আজি মোৰ চিংৰাৰ ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে মোক জনাব আৰু মোৰ চেনেলটো আপোনালোকে যদি ভাল পাইছে ফ'ল' কৰিব, লাইক কৰিব আৰু মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। আন এক নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰলৈ পুনৰ আহিম। ধন্যবাদ।